हेलो एवरीवन वेलकम टू माय चैनल आरो लगते नमस्कार। আজি আপোনালোকৰ ওচৰত কথা পাতিম লাকমি চিচি ক্ৰীমৰ বিষয়ে। যিসকলে জানে আৰু যিসকলে নাজানে তেওঁলোকৰ বাবে নজনা সকলৰ বাবে সহায় হ'ব বুলি আশা কৰি। লাকমি চিচি ক্ৰীম এটা ধুনীয়া প্ৰডাক্ট হয়। লাকমিৰ যিকোনো বস্তুৱে খুবেই ধুনীয়া আৰু আপোনালোকে ইউজ কৰিব পাৰে। ইমান হাই কভাৰেজ নিদিয়ে, লাইট কভাৰেজ দিয়ে। আপোনালোকে যদি ডেইলি লাইফত ইউজ কৰিব বিচাৰে তেনেহলে ইউজ কৰিব পাৰে। খুবেই ধুনীয়া প্ৰডাক্ট হয়। মই আজি 2 বছৰে হেতি ইউজ কৰি আছো। খুবেই ধুনীয়া আৰু ইয়াৰে 3টা সেট থাকে, 4টা সেট থাকে। ডাঙৰটো 4টা থাকে, সৰুটো 3টা সেট থাকে। গতিকে আপোনালোকৰ স্কিন টোন হিচাপে চুজ কৰি ল'ব। আৰু ইয়াতে সানস্ক্ৰীন SPF 30 দিয়া আছে। আপোনালোকে এক্সট্ৰাকে সানস্ক্ৰীন লগাব কাৰণ জৰুৰী। যেহেতু আপোনালোকে বিউটি ব্লেন্ডাৰেদি ব্লেন্ড কৰিব পাৰে আৰু নহলে ব্ৰাছৰ সহায়ত ব্লেন্ড কৰিব পাৰে। আপোনালোকে যি বিউটি ব্লেন্ডাৰেদি ভাল পায় সেই বিউটি ব্লেন্ডাৰেদি ব্লেন্ড কৰিলেই হ'ল। নাইবা আপোনালোকে যদি ভাল পায় বিউটি ব্লেন্ডাৰেদি তেনেহলে বিউটি ব্লেন্ডাৰেদি ব্লেন্ড কৰিলেও ভাল ৰিজাল্ট পোৱা যায়। আপোনালোকে এটা ভাল বিউটি ব্লেন্ডাৰ বা এডাল ভাল ব্ৰাছ কিনি ল'ব আৰু নিশ্চয় আপোনালোকে ভাল পাব বুলি আশা কৰিলো। তেনেহলে আজিলৈ আহিছো। প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব যাতে মই আগলৈ যিমান ভিডিঅ' দিওঁ আপোনালোকে নটিফাই হৈ যায়। বাই।